বহু বছৰ আগৰ কথা, যেতিয়া প্ৰথম আহোঁ আৰু গুৱাহাটীলৈ নিগাজিকৈ থকা হ'লোঁ 1990 চনৰ পৰা। তেতিয়া ফেঞ্চি বজাৰলৈ অহা যোৱা কৰোঁতে এবাৰ কি কথাত জানো এনেকৈ ওপৰলৈ চাই পঠালোঁ, একদম গছ কেইজোপামানত মানে শ শ বাদুলি ওলমি আছে দেখি মানে একদম সাংঘাতিক ধৰণৰ, জীৱনত নেদেখা দৃশ্য এটা দেখিলোঁ। দেখি পেলাই মানে সাংঘাতিক ধৰণৰ মানে আপ্লুত হ'লোঁ। হৈ পেলাই এনেকুৱা হৈ গ'ল যে সেইফালেদি সেইটো ৰাস্তাই গ'লে মানে বাদুলিকেইজনী মই চামেই চাম আৰু, নোচোৱাকৈ কেতিয়াও নাথাকোঁ। তাৰপিছত তেনেকেই মোৰ দিন পাৰ হৈছে। চান্স পালে যেতিয়া সুযোগ পাওঁ মানে ফটো উঠাওঁ, গাড়ীখনতে উঠি যাওঁ, ধৰক সুযোগ পোৱা নাযায় কিন্তু মানে তথাপিতো কেতিয়াবা মানে বাছে চাছে গ'লে তেনেকৈ বুট কিবা কৰি মানে কেতিয়াবা সুযোগ পাই যাওঁ আৰু ফটো তুলি থওঁ। তেনেকৈ বহুত ফটো গোট খাইছে তেওঁলোকৰ। যেতিয়া ক'ভিড আহিল, ক'ভিডত যেতিয়া গম পালোঁ যে বাদুলিৰ দ্বাৰাই মানে বীজাণুটো হয় এনেকৈ বুলি ভাবিলোঁ, যেতিয়া শুনিলোঁ তেতিয়া মোৰ খুব ভয় খালোঁ। কিজানি সপোনা চৰকাৰে কিজানি এই গছ কিজোপা কাটিয়েই পেলায়, এনেকুৱা মানে ভয় এটা সোমালে। মই মোৰ স্বামীক কৈছোঁ যে ইছৰাম বৰ দুখ লাগে জানানে, মানে এই যে বাদুলিকেইটা সেইকেইটা চাগে কিবা হৈছে, এইকেইটা আছেনে নাই, বা ইছৰাম একো নহ'লে হয় আৰু দেই, কাৰণ তেওঁলোকৰ পৰা যদি বীজাণু আহিলেহেঁতেন অত বছৰে আমাৰ নিশ্চয় বেমাৰ হ'লহেঁতেন। আমাৰতো তেনেকুৱা একো হোৱা নাই, গতিকে এইটো একদম মিছা কথা। বাদুলিৰ পৰা কেতিয়াও বীজাণু অহা নাই। আমি সৰুতেও আমাৰ ঘৰত বাদুলি আহে ৰাতি মানে খাইহি বগৰীজোপাত, বগৰী খাইহি ৰাতিপুৱা মানে বাদুলি মানে আমি গম পাওঁ আৰু বাদুলি আহিছে এনেকুৱা ধৰণৰ। বাদুলিৰ পৰা নহয় কেতিয়াও মই ভাবিছোঁ আৰু দেই, গতিকে কিন্তু এতিয়া দেখিলোঁ যে নহয়। এইদিনাখন গৈছিলোঁ যেতিয়া হেৰিলৈ শুক্লেশ্বৰ মন্দিৰলৈ, তেতিয়া মই বাদুলিকেইজোপা ভালকৈ চাইছোঁ আছেনে নাই বাদুলিকেইটা। নাই নাই, আছে আছে আছে, তেওঁলোক আছে, তেওঁলোক মানে মহানগৰীৰ সৌন্দৰ্য বৃদ্ধিত যেন তেওঁলোকেও মানে অৰিহণা যোগাইছে তেনেকুৱাই লাগে। আজিকালি তাতে ধুনীয়াকৈ ষ্টাৰবাক বুলি যিখন মানে হেৰি হ'ল, এখন মানে টুৰিজিম প্লেচ হ'ল বৰ ধুনীয়া, সেই তাতেই মানে তাৰ বাউণ্ডেৰীৰ বাহিৰতে আছে এই গছকেইজোপা।